নমস্কাৰ শিক্ষাৰ্থীসকল, মই ডক্টৰ অৰ্চনা অধিকাৰীয়ে আজি আপোনালোকৰ ওচৰলৈ পুনৰবাৰ আহিছোঁ আপোনালোকৰ সৈতে ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যন প্ৰগ্ৰেমৰ পেপাৰ টুৰ 4 নম্বৰ মডিউলটোৰ বিষয়ে আলোচনা কৰিবলৈ। এই মডিউলটোৰ নাম হৈছে এছেছমেণ্ট ইন আৰ্লি চাইল্ডহুড এডুকেশ্যন, অৰ্থাৎ আগতীয়া বাল্যকাল শিক্ষাৰ মূল্যায়ন। এই পাঠটিৰ মূল বিষয়বস্তু হৈছে এছেছমেণ্ট ইন আৰ্লি চাইল্ডহুড এডুকেশ্যন, কনচেপ্ট অফ এছেছমেণ্ট এণ্ড ইম্পৰ্টেঞ্চ অফ এছেছমেণ্ট ইন আৰ্লি চাইল্ডহুড এডুকেশ্যন, অৰ্থাৎ আগতীয়া বাল্যকাল শিক্ষাত মূল্যায়নৰ ধাৰণা আৰু আগতীয়া বাল্যকাল শিক্ষাৰ মূল্যায়নৰ গুৰুত্বপূৰ্ণতা। গতিকে আহক শিক্ষাৰ্থীসকল, আমি এই পাঠটো আলোচনা কৰোঁ। আমি জানো যে আৰ্লি চাইল্ডহুড এডুকেশ্যন বা চমুকৈ ECE, অৰ্থাৎ আগতীয়া বাল্যকাল শিক্ষা, হৈছে এক এনেকুৱা এক শিক্ষাৰ স্তৰ যি স্তৰত শিশুসকলক শিক্ষা প্ৰদান কৰাৰকৈও প্ৰধান গুৰুত্বপূৰ্ণ বিষয় হৈছে তেওঁলোকৰ যতন লোৱা। এই আগতীয়া বাল্যকাল শিক্ষাৰ অন্তৰ্ভুক্ত শিশুসকলৰ বয়সসীমা হৈছে 0 to 8 years, অৰ্থাৎ জন্মৰ পিছৰ পৰা 8 বছৰ বয়সলৈকে যিসকল শিশু, সেইসকল শিশুক এই আগতীয়া বাল্যকাল শিক্ষাই সাঙুৰি লয়। এই আগতীয়া বাল্যকাল শিক্ষা সম্পৰ্কে ইয়াৰ ধাৰণা, উদ্দেশ্য, নীতি বা পৰিসৰৰ বিষয়ে আমি আগৰ মডিউলসমূহত বিতংভাৱে আলোচনা কৰিছোঁ। আজি আমাৰ এই ডিস্কাশ্যনৰ প্ৰধান গুৰুত্ব হৈছে এছেছমেণ্ট। কিন্তু এছেছমেণ্ট অৰ্থাৎ মূল্যায়নৰ বিষয়ে জনাৰ আগতে আমি পুনৰবাৰ জনা উচিত যে ইয়াৰ আগতীয়া বাল্যকাল শিক্ষাৰ উদ্দেশ্যসমূহ কি। প্ৰথম হৈছে ডেভেলপমেণ্ট অফ ক্ৰিয়েটিভ এক্সপ্ৰেছন এণ্ড এষ্টেটিক এপ্ৰিচিয়েশ্যন, অৰ্থাৎ শিশুসকলৰ যি সৃজনশীলতাৰ যি প্ৰকাশ আছে, যি আপোনাৰ আগত তেওঁলোকৰ যি দক্ষতা আছে, সেই দক্ষতাসমূহৰ প্ৰকাশ আৰু সৌন্দৰ্যবৰ্ধক তেওঁলোকৰ প্ৰশংসাৰ যি দক্ষতা, সেই দক্ষতা বিকাশ কৰি তোলা। দেন ফিজিকেল এণ্ড মটৰ ডেভেলপমেণ্ট, অৰ্থাৎ তেওঁলোকৰ শাৰীৰিক আৰু সঞ্চালনমূলক বিকাশ। তাৰপিছত ইমোশ্যনেল ডেভেলপমেণ্ট, আৱেগিক বিকাশ, লেংগুৱেজ ডেভেলপমেণ্ট, ভাষাৰ বিকাশ, কগনিটিভ অৰ ইণ্টেলেকচুৱেল ডেভেলপমেণ্ট, অৰ্থাৎ সংজ্ঞাত্মক আৰু বৌদ্ধিক বিকাশ আৰু সামাজিক বিকাশ। আমি এই উদ্দেশ্যসমূহৰ বিষয়ে আগতেও জানি আহিছোঁ, কিন্তু আগতীয়া বাল্যকাল শিক্ষাত মূল্যায়নৰ গুৰুত্বতা সম্পৰ্কে জনাৰ পূৰ্বে আমি এই উদ্দেশ্যসমূহ বা আগতীয়া বাল্যকাল শিক্ষাৰ যি উদ্দেশ্য, সেইসমূহ জনাটো নিতান্তই প্ৰয়োজন আছিল। এতিয়া আমি আলোচনা কৰিব লাগিব আগতীয়া বাল্যকাল শিক্ষাত মূল্যায়ন। কিন্তু আগতীয়া বাল্যকাল শিক্ষাত মূল্যায়নৰ গুৰুত্ব আলোচনা কৰাৰ পূৰ্বে আমি জানিব লাগিব যে মূল্যায়ন মানে কি। মূল্যায়ন অৰ্থাৎ আমাৰ ইংৰাজী প্ৰতিশব্দ হৈছে ইভালুৱেশ্যন অৰ এছেছমেণ্ট। অৰ্থাৎ এই এছেছমেণ্ট বা মূল্যায়ন হৈছে এনেকুৱা এটা প্ৰচেষ্টা, যি প্ৰচেষ্টা বা প্ৰয়াসৰ জৰিয়তে শিশুসকলে বিদ্যালয়ত বা শিক্ষকে যিসমূহ তেওঁলোকক জ্ঞান বা অভিজ্ঞতা প্ৰদান কৰে, সেই জ্ঞান বা অভিজ্ঞতাসমূহ তেওঁলোকে কিমান সম্ভৱভাৱে বা কিদৰে তেওঁলোকে সেয়া আহৰণ কৰিছে, সেই জ্ঞানসমূহৰ এক নিৰ্ধাৰণ কৰা, সেই জ্ঞানসমূহৰ যিটো এমাউণ্ট, যিটো পৰিমাণ, সেই পৰিমাণ নিৰ্ধাৰণ কৰা। বিভিন্ন ধৰণে আমি শিশুসকলৰ এছেছমেণ্ট কৰিব পাৰোঁ। আমি তেওঁলোকৰ যি বিকাশ, সেয়া বিকাশক, তেওঁলোকৰ জ্ঞানক আৰু তেওঁলোকৰ অভিজ্ঞতাক আমি মূল্যায়ন কৰিব পাৰোঁ। অৰ্থাৎ মূল্যায়নৰ যি প্ৰচেষ্টা, সেই প্ৰচেষ্টাই হৈছে এগৰাকী ব্যক্তিক তেওঁৰ কৰ্মৰ ভিত্তিত মূল্য প্ৰদান কৰা। গতিকে ইয়াত কোৱা হৈছে যে এছেছমেণ্ট ইজ দ্য প্ৰচেছ অফ অবজাৰ্ভিং, ৰেকৰ্ডিং এণ্ড ডকুমেণ্টিং দ্য ৱৰ্ক অফ চিলড্ৰেন ডু and how they do which helps the teacher to select appropriate methods, technique and device of teaching to support their children according to their requirement. ami hikukentrik shikhar bikhoye alochona korichu, orthat ami koisu je hikukolor
শিকাবলৈ হ'লে, তেওঁলোকক শিক্ষা প্ৰদান কৰিব হ'লে আমি যি শিক্ষণ পদ্ধতি ব্যৱহাৰ কৰোঁ, আমি যি পাঠ্যক্ৰম বা কাৰিকুলাম ব্যৱহাৰ কৰোঁ, সেই সকলোসমূহ বিষয় শিশুৰ ইণ্টাৰেষ্ট, আগ্ৰহ আৰু প্ৰয়োজনৰ ওপৰত ভিত্তি কৰিহে নিৰ্বাচন আৰু নিৰ্ধাৰণ কৰা উচিত। সেয়েহে মূল্যায়ন হৈছে এনেকুৱা এটা প্ৰচেছ বা প্ৰক্ৰিয়া যি প্ৰচেছত অবজাৰভেশ্যনৰ জৰিয়তে অৰ্থাৎ পৰ্যবেক্ষণৰ জৰিয়তে, ৰেকৰ্ডিঙৰ জৰিয়তে অৰ্থাৎ ৰেকৰ্ড কৰি পেলাই আৰু সেইসমূহ ডকুমেণ্ট কৰি পেলাই শিশুসকলে কিনো কৰিছে, তেওঁলোকে কিদৰে কৰিছে আৰু কাৰ সহায়ত কৰিছে, সেইসমূহ শিক্ষকে পৰ্যবেক্ষণ কৰে। আৰু এই পৰ্যবেক্ষণৰ মূল উদ্দেশ্য হৈছে শিশুসকলক শিকাবলৈ বা তেওঁলোকৰ লগত খেলিবলৈ বা তেওঁলোকৰ যি উদ্দেশ্য, সেই আমাৰ আগতীয়া বাল্যকাল শিক্ষাৰ যি উদ্দেশ্য, সেই উদ্দেশ্য পৰিপূৰণ কৰিবলৈ আমাক যিসমূহ পদ্ধতিৰ প্ৰয়োজন, সেই প্ৰয়োজনসমূহ পূৰণ কৰিবলৈ আমাক এক ভেটি প্ৰদান কৰে। গতিকে আমি ক'ব লাগিব যে মূল্যায়ন হৈছে এনেকুৱা এটা পদ্ধতি যাৰ জৰিয়তে আমি শিক্ষাত কি ধৰণৰ পদ্ধতি বা কাৰিকুলাম বা অন্যান্য বিষয়সমূহ নিৰ্বাচন কৰিব পাৰোঁ, সেই বিষয়সমূহ নিৰ্বাচনত আমাক মূল্যায়নে সহায় কৰে। কিয়নো যেতিয়া আমি গম পাওঁ যে কোনো এটি বিষয় শিশুটোৱে আয়ত্ত কৰিব পৰা নাই, তেতিয়া আমি বুজিব লাগিব যে আমি যি পদ্ধতিৰে তেওঁক কোনোবা এটা পাঠৰ বিষয়ে পঢ়াইছোঁ বা কিবা কামৰ জ্ঞান বা অভিজ্ঞতা প্ৰদান কৰিছোঁ, সেই পদ্ধতিটো সঠিক হোৱা নাই, তেতিয়া আমি আমাৰ পদ্ধতি সলনি কৰিব লাগিব। আৰু সেই যে কামটো সঠিক হোৱা নাই বা শুদ্ধ হোৱা নাই, সেয়া আমি কেনেকৈ গম পাম? এছেছমেণ্টৰ জৰিয়তে। যেতিয়া আমি শিশুসকলক পৰ্যবেক্ষণ কৰোঁ, আমি চাওঁ বা প্ৰশ্ন কৰোঁ, যেতিয়া তেওঁলোকে শুদ্ধ উত্তৰ দিব পাৰে বা ঠিক আমি বিচৰা ধৰণে তেওঁলোকে কাম কৰি দেখুৱাব পাৰে, তেতিয়া আমি গম পাওঁ যে আমি যিসমূহ পদ্ধতি অৱলম্বন কৰিছোঁ সেইসমূহ সঠিক আছিল। যদিহে সেইসমূহ সঠিক নাছিল, তেতিয়াহ'লে আমি সেইসমূহ বিকল্প ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। গতিকে এছেছমেণ্ট অলৱেজ ফ'ল'জ চাম প্ৰিন্সিপলছ লাইক ক্লিয়াৰলি স্পেচিফাইং বেছড অন দ্য অবজেক্টিভিটি এণ্ড এৱেৰনেছ অফ দিয়াৰ ইমপ্লিকেশ্যন। অৰ্থাৎ মূল্যায়ন কৰিলেই নহ'ব, মূল্যায়ন কৰিবলৈ হ'লে আমি কিছুমান নীতি অৱলম্বন বা অনুসৰণ কৰিব লাগিব, যেনে স্পষ্টভাৱে নিৰ্বাচিত কিছুমান উদ্দেশ্যৰ ওপৰতহে আমাৰ মূল্যায়ন নিৰ্ভৰ কৰে বা আমি মূল্যায়নৰ নিৰ্ধাৰণ কৰোঁ। গতিকে আমি মূল্যায়ন কৰাৰ পূৰ্বে এই উদ্দেশ্যসমূহ আগত ৰাখিহে মূল্যায়ন কাৰ্যত সম্পাদন কৰা উচিত। এতিয়া আমি আলোচনা কৰিব লাগিব যে আগতীয়া বাল্যকাল শিক্ষাত মূল্যায়নৰ প্ৰয়োজনীয়তা কি। যিহেতু আমি কৈছোঁ যে আগতীয়া বাল্যকাল শিক্ষাত মূলতঃ কিতাপৰ যি ধাৰণা, কিতাপ বা পুথিগতৰ যি জ্ঞান, সেই পুথিগত জ্ঞানৰ সলনি আমি শিশুসকলক তেওঁলোকে নিজে নিজৰ কাৰ্য আৰু খেলৰ জৰিয়তে যি শিকিছে সেই শিকাৰ ওপৰত বা সেই জ্ঞান আহৰণ কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা উচিত। গতিকে তেনে ক্ষেত্ৰত এছেছমেণ্ট বা মূল্যায়নৰ প্ৰয়োজন কি, সেই বিষয়ে আমি জনা উচিত। প্ৰথমে কৈছে যে এছেছমেণ্ট হেল্পছ দ্য টিচাৰ টু লাৰ্ণ এবাউট চিলড্ৰেন এণ্ড আইডেণ্টিফাই টুলছ টু ছাপৰ্ট দেম। অৰ্থাৎ মূল্যায়নে শিক্ষকসকলক শিশুসকলক বুজাত জনাত সহায় কৰে। শিশুটিক পঢ়াবলৈ হ'লে, শিশুটিক জ্ঞান দিবলৈ হ'লে, সহায় কৰিবলৈ হ'লে প্ৰথম শিক্ষকৰ দায়িত্ব হৈছে শিশুটিক জনা, আৰু মূল্যায়নৰ জৰিয়তেহে শিক্ষকে শিশুটিক অধিক ভালদৰে জানিব পাৰিব। লগতে তেওঁক সহায় কৰিবলৈ, অৰ্থাৎ শিশুটিক সহায় কৰিবলৈ যিসমূহ তেওঁৰ প্ৰয়োজন হয়, সেই ছাপৰ্ট সমৰ্থনসমূহ তেওঁ চিনাক্তকৰণ কৰিব পাৰিব আৰু চিনাক্তকৰণ কৰি তেওঁ সেইসমূহ প্ৰয়োগ কৰিব পাৰিব। দেন ইট কেন অলছ' বি ইউজ টু আইডেণ্টিফাই এপ্ৰপ্ৰিয়েট কাৰিকুলাম এণ্ড টিচিং ষ্ট্ৰেটেজিজ ফৰ ইণ্ডিভিজুৱেল চিলড্ৰেন এণ্ড টু অবজাৰ্ভ চিলড্ৰেনছ প্ৰগ্ৰেছ অ'ভাৰ টাইম। আমি
আগতেও কৈছোঁ যে দুটি শিশু সম্পূৰ্ণৰূপে একে নহয়। শিশুসকলৰ মাজত বিভিন্ন ধৰণৰ ব্যক্তি পাৰ্থক্যতা থাকে। এই পাৰ্থক্যতা শাৰীৰিক, মানসিক, আৱেগিক, আধ্যাত্মিক বা বৌদ্ধিক যিকোনো ধৰণৰ পাৰ্থক্য হ'ব পাৰে। গতিকে দুটা শিশুৱে একেধৰণে একেজন শিক্ষকৰ পৰা একে সময়তে লাভান্বিত নহ'বও পাৰে। গতিকে এই মূল্যায়ন ব্যৱস্থাই শিশুসকলৰ মাজত থকা এই ব্যক্তি পাৰ্থক্যতাক চিনাক্ত কৰাত শিক্ষকক সহায় কৰে। লগতে সেই প্ৰয়োজন অনুসৰি বা সেই ব্যক্তি ভিন্নতা অনুসৰি শিশুৰ প্ৰয়োজন সাপেক্ষে তেওঁলোকৰ বিকাশৰ বাবে যিসমূহ ষ্ট্ৰেটেজি অৰ্থাৎ যিসমূহ কৌশলৰ প্ৰয়োজন, শিকন কৌশলৰ প্ৰয়োজন, সেইসমূহ নিৰ্ধাৰণ কৰাত, সেইসমূহ চিনাক্ত কৰাত মূল্যায়নে সহায় কৰে। লগতে সেইসমূহ কৌশল প্ৰয়োগ কৰাৰ ফলত শিশুসকল কিদৰে লাভান্বিত হৈছে বা তেওঁলোকৰ ক্ষেত্ৰত কিসমূহ পৰিৱৰ্তন সাধন হৈছে সেইসমূহ চাব পাৰে। ইয়াৰ উপৰি ইট এনকাৰেজেছ দ্য টিচাৰ টু অবজাৰ্ভ দ্য ইয়ং চিলড্ৰেন হুইচ ইনডাইৰেক্টলি প্ৰমোটছ চেল্ফ কণ্ট্ৰল এণ্ড ইনাৰ ডিচিপ্লিন ইন চিলড্ৰেন। আমি কৈছোঁ যে আগতীয়া বাল্যকাল শিক্ষাত অনুশাসনৰ কোনো ধৰণৰ ব্যৱস্থা নাই, অৰ্থাৎ তেওঁলোক ফ্ৰী, তেওঁলোকে নিজৰ ইচ্ছামতে খেলিব পাৰে, কাম কৰিব পাৰে। অৰ্থাৎ এই ধৰণৰ শিক্ষা ব্যৱস্থাৰ যি অনুশাসনৰ ধাৰণা আছে, সি সম্পূৰ্ণৰূপে আত্ম অনুশাসন। গতিকে এছেছমেণ্টে অৰ্থাৎ মূল্যায়নে শিক্ষকসকলক পৰোক্ষভাৱে সহায় কৰে শিশুসকলক অবজাৰ্ভ কৰাত, পৰিদৰ্শন কৰাত যে তেওঁলোকে তেওঁলোকৰ অনুশাসনসমূহ, তেওঁলোকে নিজকে কিমান কণ্ট্ৰল কৰিব পাৰিছে, তেওঁলোকে তেওঁলোকৰ নিজক কি ধৰণে কণ্ট্ৰল কৰি তেওঁলোকৰ বিকাশত নিজকে সহায় কৰিব পাৰিছে বা নিজৰ বিকাশত অৱদান যোগাব পাৰিছে। গতিকে এই আলোচনাৰ জৰিয়তে আমি বুজিব পাৰিলোঁ যে মূল্যায়ন মানে কি, মূল্যায়নৰ গুৰুত্বতা কি, লগতে আগতীয়া বাল্যকাল শিক্ষাত মূল্যায়নৰ গুৰুত্বতা কি। গতিকে মই আশা ৰাখিছোঁ আপোনালোকে এই পাঠৰ এই অংশৰ বিষয়ে বুজিবলৈ সক্ষম হৈছে। আমি এই মডিউলৰ লাষ্ট পাৰ্টৰ বিষয়ে নেক্সট ভিডিঅ'টোত আলোচনা কৰিম। চ' থেংক ইউ লাৰ্নাৰ্ছ।